Hello everyone, my Papu, my second channel Papu Block 100 के लिए अपना लोगों को स्वागत हम जनाएँ से। बंदो अकॉल जिहेतु ऐतिया पिकनिक को हमोए, दिसंबर पहले ही है, जनवरी हमारे ही नतुन बसो। तो ठीक है अपना लोग के पिकनिक स्पॉट को ले कोले जाम बोली भाभी से बारो। যদি মই ফটো কে কপি মান দিছো যদি ভাল লাগে আমাৰ এফালে শিবসাগৰ ডিষ্ট্ৰিক্ট গেলেকীৰ কি বুলি কয় বৰহিল শুনিছে নহয় বৰহিললৈ এপাক আহি চাই যাব পাৰে আৰু পিকনিক স্পট ভালেই পাহাৰ আছে হিল আছে ঝৰ্ণা আছে বা চাই যাবহি আপোনালোকে মই ফটো কেইকপিমান দিছোঁ আপোনালোকে চাই ভাল লাগিলে এপাক আহিব আৰু মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব আৰু লাইক এটা কৰি দিব Amor.